এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহি গ'লোঁ আজিৰ ভিডিঅ'টোত কেইটামান এণ্টিবায়টিক আপোনাৰ লিভাৰৰ ঔষধ ভিটামিন আৰু এটা মাছৰ ঔষধ মানে মাছৰ ইনফেকশ্যন হ'লে কি কি দিব লাগে মানে সেইটো মানে ঔষধখিনি গোটেইখিনি লৈছোঁ গোটেইখিনি আপোনাক দেখাম গতিকে আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এতিয়া প্ৰথম আমি যিটো পেকেট ল'ম সেইটো অল পটাছিয়াম সেইটো পেকেট আপুনি পঁচিছ টকা বিছ টকা মানত পায়ে যাব এইটোৰ কাম বহুত কিন্তু সৰুৰ দামটো অলপমান কম হ'ব পাৰে কিন্তু কাম বহুত মানে আপোনাৰ ধৰক আপোনাৰ ফাৰ্ম আছে ডাঙৰ ফাৰ্ম আছে আপোনাৰ হাঁহ মুৰ্গী লেতেৰা থাকে আপোনাৰ কাৰণ আপোনাৰ গোহালিটোত হেৰি থাকে আৰু আমাৰ য'ত মুৰ্গীবিলাক আহে বা হাঁহবিলাক আহে উলিয়াই দিয়াৰ পিছত মানে আপোনাৰ সপ্তাহত দুবাৰ হ'লেও এই পটাছিয়াম ব্যৱহাৰ কৰি আপুনি চাফা কৰি ল'ব তেতিয়াহ'লে কোনো ধৰণৰ ইনফেকশ্যন হোৱাৰ যিটো চান্স সেইটো নাথাকে চ' এইটো বহুত তাৰমানে এটা সৰু তাৰমানে ঔষধ এটা আৰু টিপছ এটা আপোনাৰ ভালকৈ তাৰমানে জানি ল'ব এইটো এইটো হ'ল আপোনাৰ লিপচি আছে বহুত দিনৰ পৰা ইউজ কৰি আছোঁ মই আপোনালোক ভিডিঅ'ত চাগৈ দিয়া নাই মই এইটো আপোনাৰ লিভাৰৰ কাৰণে ব্যৱহাৰ কৰা হয় তাৰমানে জেনেৰেলি আৰু ইয়াত ভিটামিন অলপমান থাকে আৰু কিবাকিবি এইটো মেইনলি আমি কেতিয়া ব্যৱহাৰ কৰোঁ যেতিয়া আপোনাৰ ধৰক খাব ইচ্ছা নকৰে সেইটো বেলেগ বেমাৰৰ কাৰণে খাব নহয় না জেনেৰেলি তাৰমানে কেতিয়াবা কি হয় খাবৰ ইচ্ছা নকৰে ঠিক আছে সকলোৰেতো হেৰি নহয় না চ' সেইকাৰণে লিভাৰ ফাংচনটো ভালে থকাৰ কাৰণে ইহঁতক এইটো দিয়া হয় আৰু যাতে ভাল গ্ৰ'থ এটা আহে আপোনালোকৰ যদি ধৰক মাংসৰ কাৰণে হাঁহ পুহিছে মাংসৰ কাৰণে কিবা মানে মুৰ্গী চুৰগী পুহিছে এইটো দিয়া ষ্টাৰ্ট কৰক যিমানেই সিহঁতৰ লিভাৰ ফাংচনটো ঠিক হ'ব সিহঁতৰ সিমানে এটা গ্ৰ'থ আহে ঠিক আছে এইটো আপুনি খুৱাব পাৰে ৰিজাল্টটো ভালেই হয় আশী টকা হয় দুশ এম এল আহি যাব আৰামছে আপোনাৰ পোন্ধৰ দিনমান বিছ দিনমান গুচি আহি যাব এতিয়া মেইন মেইন যিটো বস্তু আহি আজি ভিডিঅ'ৰ এইটো হ'ল এনড্ৰ'বাইড বহুতে শুধি থাকে এইটো কিহৰ কাৰণে মানে ইউজ কৰে এইটো এইটো হ'ল আপোনাৰ ধৰক বহুত ইনফেকশ্যন মানে চকুৰ কাষত যে আপোনাৰ ফুলি আহে গুটি গুটি দিয়ে তাৰপিছত আপোনাৰ মুখৰ পৰা পানী বৈ থাকে এচিয়া আদি টাইপৰ যিবিলাক মুৰ্গীৰ বেমাৰ আছে সেইবিলাকতো আপুনি এইটো খুৱাব পাৰে ঠিক আছে প্ৰব্লেম নাই আৰু মানে এনেকুৱা বহুত বেমাৰ আছে তাৰমানে আপোনাক মই ক'বা গ'লি ইয়াতে আপুনি জুম কৰি মাছ দেখে চাওক চাওক বেক্টেৰিয়েল ইনফেকশ্যন তাৰপিছত তলত আছে আপোনাৰ মাইক্ৰ'প্লাজমা ইনফেকশ্যন এইবিলাক বহুত আছে গতিকে এইটো কি হয় যদি আপুনি বেমাৰ নহ'বাক লাগি আপুনি খুৱায়তো মাহত পাঁচদিনমান আপুনি খুৱাব আৰু জিৰ' পইণ্ট ফাইভ এম এল আপুনি এনড্ৰভে দুই লিটাৰ তিনি লিটাৰ পানীৰ লগত মিলাই কিনে প্ৰতি কেজি হিচাপত মানে ধৰক এটা হাঁহৰ এক কেজি আছে সেই হিচাপত আপুনি জিৰ' পইণ্ট ফাইভ এম এল এশটা আছে এশ ইণ্টু জিৰ' পইণ্ট ফাইভ এম এল মানে যিমানখিনি হয় সেইখিনি আপুনি পানীৰ লগত মিলাই কিনে আপুনি গোটেইখিনিকে আপুনি দিব পাৰে ঠিক আছে আৰু যদি বেমাৰ হৈছে মানে এনেকুৱা ধৰণৰ ইনফেকশ্যন হৈছে আপোনাৰ মানে অৰেল ইনফে ইনফেকশ্যন মানে অৰেল ইনফেকশ্যন মানে মুখৰ কাষত আৰু তাৰমানে ঘাঁহ চাহ হওক পু জ্বলাইছে নাকেদি পানী হৈছে মানে চিয়াডি টাইপৰ বেমাৰ ঠিক আছে এনেকুৱা ধৰণৰ বেমাৰ যদি আপোনাৰ হৈছে তেতিয়াহ'লে ওৱান এম এল এন এনড্ৰভেডটো ল'ব দুই লিটাৰ পানীত তিনিদিনৰ কাৰণে আপোনাৰ প্ৰতি কেজি হিচাপত মই ক'লোঁৱে প্ৰতি কেজি হিচাপটো কি মানে যদি বেমাৰ হৈছে তেতিয়াহ'লে এটা হাঁহৰ পৰিৱৰ্তে এক এম এল ঠিক আছে এটা হাঁহ যদি এক কেজি আছে সেইটো হাঁহৰ বিপৰীতে এক এম এল দুই লিটাৰ পানীত মিক্স কৰি কিনে বা মানে তেতিয়া এটা হাঁহৰ হ'লে দুই লিটাৰ পানীত আপুনি মিক্স কৰিব নালাগে যদিহে আপোনাৰ ধৰক এশটা হাঁহ বেমাৰ বা পঞ্চাছটা হাঁহৰ বেমাৰ হৈছে আপুনি সেই হিচাপত আপোনাৰ সেইটো পানীটো হ'ব পানীটো আপোনাৰ এনেকৈ কোৱা যায় আৰু ঠিক আছে সেই সেই হিচাপত আপুনি মিক্স কৰি কিনে খুৱাই দিব পাৰে ঠিক আছে প্ৰতি কেতি কেজি হিচাপত মই দিছোঁ ঠিক আছে প্ৰতি কেজি হিচাপৰ হিচাপটো মই দিছোঁ এইটো আপুনি বহুত ধুনীয়া এটা এণ্টিবায়টিক হয় আপোনালোকে ইউজ কৰিব পাৰে এইটো এণ্টিবায়টিকটো আৰু তাৰপিছত যেতিয়া আপোনাৰ বেমাৰৰ পৰা হৈ উঠিব হাঁহটো হওক মুৰ্গীটো হওক আপোনাৰ তাৰ্কিটো হওক চ' বেমাৰৰ পৰা হৈ উঠাৰ পিছত এটা মাল্টিভিটামিন দিয়াটো খুবেই প্ৰয়োজন মানে সিহঁতৰ যিটো শক্তি সেই শক্তিটো আনে কাৰণে আৰু ভিমাৰেল এটা ভাল মাল্টিভিটামিন ঠিক আছে ভিমেৰেলটো মই ক'ব নালাগে সকলোৱে জানেই আৰু কিছুমান বেলেগো বেলেগো আছে আপোনাৰ যিবিলাক ভিটাহীন আছে বা এনেকুৱা বহুত কোম্পানী আছে সেইবিলাক আপুনি গম পাই যাব মানে ফাৰ্মাচীত গ'লে আপোনাক দিয়ে দিব ইয়াৰ বিপৰীতে আপোনাৰ ধৰক কিছুমান কম দামীও আছে সেইবিলাকো আপুনি খুৱাব পাৰে কিন্তু ভালকৈ চাই ল'ব এইটো বৰ্তমান নাম্বাৰ ওৱানত আছে সেইকাৰণে আপোনাক দেখাই দিলোঁ ঠিক আছে গোটেইখিনিকে আপুনি খুৱাব পাৰিব এইটো বস্তু এতিয়া নেক্সট যিটো ইম্পৰ্টেণ্ট মানে যিবিলাকে আপোনাৰ মানে মাছ পুহি আছে ফিছাৰীত হওক ঢেংকিত হওক বায়'ফ্লক হওক মানে মানে এভৰিথিং মানুহ গোটেইখিনি যদি আপোনাৰ মাছৰ ছালৰ মানে অসুখ হৈছে কিবা যদি আপোনাৰ পানীৰ পি এইচটো কমি আছে বা হেৰি হৈ আছে আপুনি মেইনটেইন কৰিব পৰা নাই সেই হিচাপত হ'লে এইটো ঔষধ আপুনি ব্যৱহাৰ কৰিব পাৰে কেনেকৈ কি হিচাপত দিব লাগে ইয়াত চাওক লিখাই আছে জিৰ' পইণ্ট টু ফাইভ একৰ যদি মাটি আছে আৰু এক মিটাৰ যদি ডেফ আছে আপুনি কিমান এম এল দিব লাগিব গোটেইখিনি ইয়াতে লেখাই আছে আৰু কি কি চাওক চাওক হাৰ্ডনেছ অফ ৱাটাৰ তাৰপিছত এই হাৰ্ডনেছ মানে কি পানীখিনি কেতিয়াবা যি খেল হৈ পৰি কিনে একদম মানে হেৰি হৈ যায় অক্সিজেন চক্সিজেন নোপোৱা হৈ যায় সেনেকুৱা হ'লে বা ইনফেকশ্যন হ'লে মাছটোৰ এইটো ঔষধ আপুনি ব্যৱহাৰ কৰিব ধুনীয়া ৰিজাল্ট পাই যাব গতিকে মোৰো তাৰমানে অলপ ইয়াত ইনফেকশ্যন হৈছে দুই চাৰিটামানৰ মানে দিওঁতে আছিল ইনফেকশ্যনটো মই আপোনাক দেখাই দি আছোঁ জুম কৰি আপোনালোকে চাগে ভিডিঅ'টোত অলপ সেনেকুৱা হ'ব অলপ দেখা নাপাব চাওক মাছবিলাক আছে মই অলপ এটা এইটো মাছক মই অলপ দেখাই দি আছোঁ অলপমান তাৰমানে এটা ইনফেকশ্যন মানে ছালত এটা আহি যায় ৰোগটো সেই ৰোগটো আপুনি যদি মানে হেৰি কৰিব পাৰে এইটো আপোনাৰ দিব পাৰে ভেটেনেৰী যিবিলাক ডক্তৰ আছে সেইবিলাকে এইটো তাৰমানে ছাজেষ্ট কৰিছে গতিকে আপোনালোকে আৰামছে মানে এইটো কিনিব পাৰে সেইটো লৈ কোনো প্ৰব্লেম নাই গতিকে আজিৰ ভিডিঅ'টোত মই অলপ থুলমূলকৈ কেইটামান ঔষধৰ বিষয়ে আপোনালোকক জনালোঁ মানে মাছৰে হওক আপোনাৰ হাঁহ মুৰ্গীৰে হওক গোটেইখিনি আপোনাক অলপ থুল মূল এটা মানে জনাই দিলোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টোৰ পৰা যদি উপকৃত হৈছে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিব লাইক এটা কৰি দিব আৰু এটা শ্বেয়াৰ কৰি দিব ঠিক আছে এনেকুৱা কৰিলে নতুন নতুন ভিডিঅ' আমি দিয়াৰ মানে এটা উৎসাহ পাই থাকোঁ চাওক মই কেনেকৈ কিমান মিলাইছোঁ একদম কম মিলাব লাগে মানে তাতে লেখাই আছে কিমান দিব লাগে কিমান গতিকে সেই হিচাপত আমি গোটেই ঔষধটো দিলে আৰু তাতে প্ৰব্লেম আহি যাব ঠিক আছে সেইটোও মই কৈ থৈ দিলোঁ কাৰণ লেভেলত আপোনাৰ লিখাই আছে কিমানখিনি আপোনাৰ যদি ফিচাৰিটো ইমান দীঘল বা ইমান মাটিত আছে গতিকে সেই হিচাপত তাতে লিখাই আছে কিমানখিনি আৰু যদি আপুনি নাজানে তেনেহ'লে য'ৰ পৰা কিনিব তেওঁক সুধি সুধিব মানে তেওঁ ধুনীয়াকৈ আপোনাক বুজাই দিব আপুনি বুজি পাই যাব গতিকে ভিডিঅ'টো আজি মই এইখিনিতে আপোনাক মই দেখালোঁ গতিকে মই আৰু এবাৰ কওক যদি ভাল পালে ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব গতিকে আজিলৈ আৰু ধন্যবাদ